हाय फ्रेंड्स সকলোকে পুনৰবাৰ আপোনালোকৰ চেনেল ফার্মাসিষ্ট মণ্ডিয়ালে ওয়েলকাম জনালো মই এখনতে ট্রাই কৰো যে আপোনালোকৰ লগত এটা ভাল ভাল প্ৰডাক্ট হনেষ্ট চিপিপুৰ লৈ আহিবলৈ ট্রাই কৰো আশা কৰো আপোনালোকে উপকৃত হ'ব ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব তেতিয়া হেয়া বেনিফিট ফুল ল'ব পাৰিব আজি আপোনালোকৰ আগত লৈ আহিছো এটা ফেসিয়ামৰ ৰিভিউ আৰু বহুত ভাল ফেসিয়ামটো আপোনালোকে 100% ৰিজাল্ট পাব বহুত ভাল প্ৰডাক্ট হয় আৰু এইটো ইউজ কৰিলে আপোনালোকে নিৰাশ নহয় তেনেহলে আহক আজি আমি ভিডিওটো আৰম্ভ কৰো যদি মোৰ চেনেলটো এতিয়ালৈ সাবস্ক্রাইব কৰা নাই দেন সাবস্ক্রাইব কৰক এই আমাৰ বিউটি কেয়াৰ প্ৰডাক্টটো হৈছে ৰোষ্ট হিপ ৰেডিয়েন্ট গ্লো গ্লো ফেচ ছিৰাম আজি এই ছিৰামটোৰ বিষয়ে কথা পাতিম আৰু ডিটেইলছত আৰু এই ছিৰামটো আপোনালোকে যিকোনো কসমেটিক শ্বপ বা অনলাইন ষ্টোৰ ফ্লিপকাৰ্ট এমাজন আদিত ইজিলি পাই যাব আৰু এই প্ৰডাক্টটো মেনুফেকচাৰ কৰিছে সানশাইন ইণ্ডাষ্ট্ৰিজে আৰু ইয়াক মাৰ্কেট কৰিছে লাইফ ষ্টাইল প্ৰাইভেট লিমিটেড এই চামজে এই ছিৰামটো কি কি ইনগ্ৰিডিয়েণ্ট আছে এই ছিৰামটোত আছে চেচামি অইল আলমণ্ড অইল ভিটামিন ই বিউটাইল হাইড্ৰক্সি টলুইন জজোবা অইল আছে আৰু চাইক্লো পেণ্টা চিলক্সিন আছে আৰু ৰোজ হিপ অইল আছে 50 ml এম আৰ পি হৈছে 499 rupees আৰু মই এই ছিৰামটো আজিৰ পৰা 6 মান্থ আগৰ পৰা ইউজ কৰি আছোঁ এই ছিৰামটো ইউজ কৰি খুব ভাল পাইছোঁ আৰু এই ছিৰামটোৰ ৰিজাল্ট খুব ভাল হয় হনেষ্টলি কৈছোঁ আপোনালোকে ইয়াৰ ৰিজাল্টটো বহুত ভাল পাব ইউজ কৰি এই ছিৰামটোৰ বেনিফিট হৈছে এই ছিৰামটোৱে স্কিন ইলাষ্টিচিটি মেইনটেইন কৰাত হেল্প কৰে আৰু স্কিনখনক স্মুথ কৰাত হেল্প কৰে আৰু ইয়াত থকা ৰোজ হিপ এক্সট্ৰেক্টটোৱে আনইভেন স্কিন টোনটো ব্ৰাইট কৰাত হেল্প কৰে আৰু ফেচ গ্ল' ফেচত গ্ল' আনি দিয়ে 100% এই ছিৰামটোৱে ফেচত গ্ল' আনি দিয়ে আৰু ইয়াত আছে চেচামি অইল আছে এইটো এটা এণ্টি অক্সিডেণ্ট হয় চেচামি অইলে স্কিনখনৰ ডেমেজ নোহোৱাকৈ ৰাখিবলৈ হেল্প কৰে চেচামি অইলত এণ্টি মাইক্ৰবিয়েল প্ৰপাৰ্টিজ আছে আৰু ছ' হাৰ্মফুল মাইক্ৰগ্ৰেনিজৰ পৰা স্কিনখনক বচায় চেচামি অইলে হাৰ্মফুল মাইক্ৰগ্ৰেনিজৰ কিল কৰাত হেল্প কৰে নাইবা ইয়াৰ গ্ৰ'থত বাধা দিয়ে আলমণ্ড অইলে ৰিডিউচ পাফিনেছ আণ্ডাৰ আৰু চাৰ্কলবোৰ আণ্ডাৰ ডাৰ্ক চাৰ্কলবোৰ নাইকিয়া কৰাত হেল্প কৰে আৰু কমপ্লেক্সেশ্যনটো আৰু স্কিন টোনটো ইম্প্ৰুভ কৰাত হেল্প কৰে ড্ৰাই স্কিনৰ প্ৰব্লেমবোৰ নাইকিয়া কৰে আৰু ছান ডেমেজৰ পৰা স্কিনখনক বচায় একনি স্কাৰ্ছ আদি নাইকিয়া কৰাটো হেল্প কৰে এই আমি চাম যে এই ছিৰামটো আমি কেনেকৈ ইউজ কৰোঁ ইয়াত দিয়া আছে আফটাৰ ক্লিনজিং এপ্লাই 2-3 drops অফ ফেচ ছিৰাম অল অভাৰ দ্য ফেচ জেণ্টলি মাছাজ অন দ্য স্কিন উইথ ইয়াৰ ফিংগাৰ টিপছ আনটিল ইটছ ফুল্লি এবজৰ্ব ফেচ ক্লিনজিঙৰ পিছত 2-3 টোপাল গোটেই ফেচটোত লগাই জেণ্টলি মাছাজ কৰিব লাগিব ফিংগাৰ টিপৰ হেল্পত যেতিয়ালৈকে এবজৰ্ব হৈ নাযায় তেতিয়ালৈকে আৰু এই প্ৰডাক্টটো নেচাৰেল ইনগ্ৰিডিয়েণ্ট কিছুমানক চুট নকৰিব পাৰে ছ' ইউজ কৰাৰ আগতে পেট টেষ্টটো কৰি ল'ব আৰু ল'ৰা ছোৱালীৰ পৰা দূৰত ৰাখিব কুল এণ্ড ড্ৰাই ড্ৰাই প্লেচত ষ্ট'ৰ কৰিব যাতে ডাইৰেক্ট ছানলাইটটো নপৰে যদি ডাইৰেক্ট ছানলাইট পৰে তেতিয়াহ'লে ইয়াৰ গুণাগুণটো নষ্ট হ'ব পাৰে আৰু এই প্ৰডাক্টটো আমি অনলি এক্সটাৰ্নেল ইউজৰ কাৰণে ব্যৱহাৰ কৰোঁ হ'লে ফ্ৰেণ্ড আশা কৰোঁ আজি ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হ'ব কাৰেক্ট প্ৰডাক্ট চুজ কৰিবলৈ ভিডিঅ'টো লাইক কৰি দিব আপোনালোকৰ এটা এটা লাইকে মোক বহুত উৎসাহিত কৰে বহুত এক্সাইটেড কৰে নতুন ভিডিঅ' লৈ আহিবৰ কাৰণে নতুন ভিডিঅ' বনাবৰ কাৰণে যদিহে হেল্থ আৰু বিউটি ৰিলেটেড ভিডিঅ'বোৰ ইনফৰমেশ্যনবোৰ কালেক্ট কৰি আপোনালোকে ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বেল আইকনটো প্ৰেছ কৰিব যাতে ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোকে আগতে পাবৰ কাৰণে তেনেহ'লে ফ্ৰেণ্ডছ যিমান পাৰে শ্বেয়াৰ কৰিব ফেমিলি আৰু বন্ধুবৰ্গৰ লগত যাতে সকলোৱে উপকৃত হ'ব পাৰে বেনিফিটছবোৰ ল'ব পাৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অলেখ অশেষ ধন্যবাদ আকৌ লগ পাম পুনৰ মোৰ অন্য এটা ভিডিঅ'ত